আলফা স্বাধীনৰ হুংকাৰ মানস চলিহা যিজন মানস চলিহাৰ নাম সেই আলফা শিবিৰৰ পৰা মানস বৰগোহাঁই বাৰে বাৰে লৈ আছে যিজন মানস চলিহাই ট্ৰেইনিং দিয়া বুলি কৈছিলে যিজন মানস চলিহাই আলফাৰ বিৰুদ্ধে বহুতো কথা ব্ৰেইনত সোমাই দিছিলে যে এক নম্বৰ শত্ৰুৰ প্ৰধান শত্ৰু হ'ল আলফা এইবিলাক বহুত কথা যিজন মানস বুঢ়া গোহাঁই কান্দি কান্দি উচুপি উচুপি সেই ভিডিঅ'টো দিছিলে যে মানস চলিহাৰ নাম বাৰে বাৰে লৈছিলে আৰু সেই মানস চলিহাই যোৱাকালি এটা ফেচবুক লাইভ দিছিলে আৰু সেই ফেচবুক লাইভতে কিবা কৈছিল চাগে আলফা স্বাধীনৰ কথা আৰু তেতিয়া আজি আলফা স্বাধীনৰ ফালৰ পৰা এটা হুংকাৰ আহিছে যে মানস চলিহাৰ ওপৰত বিচাৰ হ'ব গতিকে আপোনালোকে নিজে শুনক কি হৈছে কি দিছে কি কৈছে এয়া পৰেশ বৰুৱাৰ বিৰুদ্ধে বিশুদ্ধাৰ প্ৰকাশ কৰিছিল আৰু তাৰ পাছত আজি অৱশেষত আলফা স্বাধীনৰ তৰফৰ পৰা এটা ইমেইল বাৰ্তা আহিছে এই মুহূৰ্তৰ ডাঙৰ খবৰ আলফা স্বাধীনৰ তৰফৰ পৰা ইমেইল বাৰ্তা আহিছে আৰু কৈছে আলফা স্বাধীনে যে মানস চলিহাৰ নিশ্চয় বিচাৰ বিবেচনা কৰা হ'ব ডাঙৰ কথা কৈছে আলফা স্বাধীনে যে মানস চলিহাৰ বিচাৰ বিবেচনা কৰা হ'ব তেওঁ কৈছে আলফা স্বাধীনৰ তৰফৰ পৰা যিটো বিবৃতি প্ৰেৰণ কৰা হৈছে সেই বিবৃতিত কি কি কৈছে মই হুবহু আপোনালোকৰ সন্মুখত উপস্থাপন কৰিম কিন্তু তাৰ পূৰ্বে কওঁ যে এয়া হৈছে অত্যন্ত গুৰুত্বপূৰ্ণ এটা খবৰ এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ হিচাপে ই বিবেচিত হৈছে যিহেতু আলফা স্বাধীনৰ তৰফৰ পৰা এইখন ইমেইল বিবৃতি আহিছে মোৰ হাতত আছে এইখন ইমেইল বিবৃতি এইখন ইমেইল বিবৃতি বৰ্তমান মোৰ হাতত আৰু এই ইমেইল বিবৃতিখন মই পাঠ কৰিব বিচাৰিছোঁ মানস চলিহা যিজন মানস চলিহাই ইতিমধ্যে এই পোনপটীয়া সম্প্ৰচাৰত সংবাদ মাধ্যমৰ সন্মুখতো বহুখিনি বক্তব্য আগবঢ়াইছে মানস চলিহাই নিজেও সংবাদ মাধ্যমক ভিডিঅ' প্ৰেৰণ কৰি কৈছিল যে তেওঁ কোম্পানীত কৰ্মৰত ৰাজ্যৰ বাহিৰত বহুদিন আছিল তেওঁৰ ৰৰ সৈতে হওক বা বিশেষ স্পেচিয়েল ব্ৰাঞ্চৰ সৈতে হওক এছ বিৰ সৈতে কোনো লেনদেন নাই তেওঁ একো নাজানে চিনি নাপায় কিন্তু তাৰপাছত আলফা চালিনে আন এটা ভিডিঅ' প্ৰেৰণ কৰিছিল বা ফটো প্ৰেৰণ কৰিছিল য'ত এইগৰাকী মানস চলিহাৰ হাতত দুটাকৈ পিষ্টল দেখিবলৈ পোৱা গৈছিল মানস চলিহাৰ নিৰ্দিষ্ট গাড়ীখনত গভৰ্ণমেণ্ট অফ আছাম বুলি লিখা আছিল তাৰো প্ৰত্যুত্তৰ দি মানস চলিহাই কৈছিল যে সেইখন হেনো ছেকেণ্ড হেণ্ড গাড়ী আগৰ মালিকজন তেওঁ নিজে গভমেণ্ট অফ আছাম লিখি থৈছিল বা তেওঁ চাকৰি কৰিছিল চৰকাৰৰ আৰু সেই সূত্ৰেই গাড়ীখনত গভমেণ্ট অফ আছাম হেনো লিখাই আছিল মানৱ চলিহাই সেই দাবী উখাপন কৰিছিল আৰু তেওঁ কৈছে যে তেওঁ এক লাখ ষাঠি হাজাৰ টকা দৰমহা ঐদ্ৰ কৰে ৰাজ্যৰ বাহিৰৰ বিভিন্ন ফাৰ্মত তেওঁ কাম কৰে ইণ্টাৰনেশ্যনেল ফাৰ্মৰ সৈতে জড়িত তেওঁ বৰ্তমান কিছু অৰ্গেনিক ফাৰ্মৰ সৈতেও কাম কৰি আছে নিজৰ খেতি নিজৰ শস্য লগতে মুৰ্গী পালন গাহৰি পালন এনেধৰণে বহুতক সংস্থাপন দিয়া বুলিও তেওঁ দাবী উত্থাপন কৰিছে আৰু সেইগৰাকী মানৱ চলিহাক এতিয়া পুনৰ ইমেইল বাৰ্তাৰে আলফা স্বাধীনে প্ৰত্যুত্তৰ দিছে কালি মানস চলিহাই আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক লক্ষ্য কৰি বহুকেইটা বক্তব্য প্ৰদান কৰিছিল মানস চলিহাই কালি পৰেশ বৰুৱা সন্দৰ্ভত বহুকেইটা তীৰ্যক মন্তব্য প্ৰকাশ কৰিছিল আৰু পৰেশ বৰুৱাক সমালোচনা কৰিছিল আৰু পৰেশ বৰুৱাই যদি গুলীচালনা কৰে তেনেহ'লে তাৰো এটা উচিত প্ৰত্যুত্তৰ পাব বুলি মানস চলিহাই কালি কৈছিলে সেইখিনি কথাৰেই আজি আলফা স্বাধীনৰ তৰফৰ পৰা ইমেইল বিবৃতি আহিছে ইমেইল বিবৃতিত আলফা স্বাধীনে কি কি কৈছে মই হুবহু পাঠ কৰি দিব বিচাৰিছোঁ সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনৰ শিবিৰত বন্দী হৈ থকা মানস বৰগোহাঁইৰ প্ৰসংগত নাম সাঙুৰ খোৱা মানস চলিহাই কালি তেওঁৰ ফেচবুক লাইভ যোগে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনৰ সন্মানীয় সভাপতি মহাশয়ৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ অভিযোগ আৰু অপমানজনক মন্তব্য প্ৰকাশ কৰা আমাৰ দৃষ্টিগোচৰ হৈছে আৰু ইয়াৰ ওপৰত নিশ্চয় বিচাৰ বিবেচনা কৰা হ'ব ইয়াৰ ওপৰত নিশ্চয় বিচাৰ বিবেচনা কৰা হ'ব আৰু সেয়েহে আমি ক'ত আন ক'ত লিখিছোঁ মানস চলিহাৰ বিচাৰ হ'ব বুলি আলফা স্বাধীনে এই ইমেইল বিবৃতিটোত কৈছে যে ইয়াৰ ওপৰত নিশ্চয় বিচাৰ বিবেচনা কৰা হ'ব লগতে লিখিছে এই বিবৃতিৰ দ্বাৰা আমি স্পষ্ট কৰিব বিচাৰোঁ যে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনৰ সন্মানীয় সভাপতি মহাক হয় অথবা আমাৰ সংগঠনৰ কোনো সদস্যই মানস চলিহালৈ টেলিফোন কৰা নাই আৰু কৰাৰো কোনো প্ৰয়োজন নাই মানস চলিহা যদি অসম প্ৰশাসনৰ সৈতে জড়িত নহয় তেন্তে মানস চলিহাই ব্যক্তিগত বাহনত অসম চৰকাৰৰ নামত নম্বৰ প্লেট কিদৰে ব্যৱহাৰ কৰিব পাৰিলে সেই সন্দৰ্ভত অসম আৰক্ষীয়ে এই পৰ্যন্ত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই কিয় এই প্ৰশ্ন উত্থাপন কৰিছে আলফা সাধীনে লগতে তেওঁলোকে লিখিছে আনহাতে মানস চলিহা যদি অসম আৰক্ষীৰ কোনো নহয় তেন্তে নিজৰ লগত দুটাকৈ মাৰণাস্ত্ৰ মজুত ৰখাৰ অপৰাধত চলিহাক গ্ৰেপ্তাৰ কৰি প্ৰকৃত সত্য উদঘাটন নকৰি মানস চলিহাক ৰক্ষণাবেক্ষণহে দিয়া হৈছে কিয় আলফা চাটিনে সেই প্ৰশ্নটো ইমেইল বাৰ্তাত সদৰি কৰিছে এনেবোৰ বিষয়ে প্ৰমাণ কৰে যে আলফা স্বাধীন সংগঠনৰ শিবিৰত চোৰাং চোৱা গিৰি কৰিবলৈ মানস বৰগোহাঁইক প্ৰেৰণ কৰাত মানস চলিহাৰ সমান্তৰালকৈ একাংশ অসম আৰক্ষীও উতঃপ্ৰোতঃভাৱে জড়িত এয়া হৈছে আলফা স্বাধীনৰ এটা ইমেইল বিবৃতি আৰু আলফা স্বাধীনৰ এই বিবৃতিত বহুকেইটা কথাই কোৱা হৈছে পোনপটীয়াকৈ আঙুলিটো নহয় গোটেইখিনি কথা আওপকীয়াকৈ হ'লেও কোৱা হৈছে যে অপমানজনক মন্তব্য প্ৰকাশ কৰা আমাৰ দৃষ্টিগোচৰ হৈছে সংগঠনৰ সন্মানীয় সভাপতি মহাকৰ বিৰুদ্ধে কেতবোৰ অভিযোগ আৰু অপমানজনক মন্তব্য প্ৰকাশ কৰা দৃষ্টিগোচৰ হৈছে কাৰণ কালি মানস চলিহাই ফেচবুক লাইভত আহি বহুকেইটা বক্তব্য প্ৰদান কৰিছিল পৰেশ বৰুৱা সন্দৰ্ভত আৰু সেই তাৰে প্ৰত্যুত্তৰ হিচাপে আলফা ছদিনৰ এই বিবৃতিত কোৱা হৈছে যে আমাৰ সন্মানীয় সভাপতি মহাকৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ অভিযোগ আৰু অপমানজনক মন্তব্য প্ৰকাশ কৰা আমাৰ দৃষ্টিগোচৰ হৈছে আৰু ইয়াৰ যে তেওঁৰ পৰিয়ালৰ জীৱনৰ প্ৰতি এতিয়া সংশয়নামি আহিছে তেওঁৰ নিজৰ ব্যক্তিগত জীৱনৰ প্ৰতি এতিয়া সংশয়নামী আহিছে মানস চলিহাই কালি কি কি কৈছিল মই সেইখিনিও আপোনাৰ আপোনালোকৰ বাবে শুনাব বিচাৰিছোঁ মানস চলিহাই কালি যিটো ফেচবুক লাইভ দিছিল সেই ফেচবুক লাইভটোত বৰ কটু কথা কৈছিল কটু বক্তব্য প্ৰদান কৰিছিল কালি নিশাৰ ভাগলৈকে সেই বক্তব্যবোৰ সন্মুখলৈ আহিছিল আৰু সেই বক্তব্যখিনি যথেষ্ট তাৎপৰ্যপূৰ্ণ আছিল মানস চলিহাই কালি পৰেশ বৰুৱা সন্দৰ্ভত যিখিনি বক্তব্য আগবঢ়াইছিল সেই বক্তব্য অত্যন্ত স্পৰ্শকাতৰ বক্তব্য আছিল যিবোৰ বক্তব্য এই মুহূৰ্তত আমি সম্পূৰ্ণৰূপে হুবহু পাঠ কৰি দিব নোৱাৰোঁ কাৰণ মানুহ চলিহাই কালি মনৰ খুবতে হওক বা আন কেতবোৰ কথাৰ অসন্তুষ্টিৰ বাবে হওক যিখিনি কথা কৈছিল সেই কথাখিনিয়ে বিশেষ তাৎপৰ্য বহন কৰিছে তেওঁ কি কৈছিল মই এবাৰ ক'ব বিচাৰিছোঁ অলপ আমি অলপ সম্পাদনা কৰি ক'ব লাগিব কাৰণ সেইখিনি কথা যথেষ্ট অতি কটু কথা আৰু তেওঁ যেনেধৰণে কথাখিনি কৈছে সেই তেনেধৰণে আমি পাঠ কৰিব নোৱাৰিম মানস চলিহাই উভতি ধৰিছিল পৰেশ বৰুৱাক মানস চলিহাই পৰেশ বৰুৱাৰ টেলিফোনক চাই সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছে আন এক ভিডিঅ' যিটো টেলিফোনীত তেওঁ কালি পৰেশ বৰুৱাই বিয়লি সংবাদ মাধ্যমলৈ ফোন কৰি বিভিন্ন ধৰণৰ কথা কৈছিল বিশেষকৈ মানস চলিহা সন্দৰ্ভত সেই সন্দৰ্ভতেই মানস চলিহাই আকৌ প্ৰত্যুত্তৰ দিছিল এনেধৰণে আপোনাৰ সংগ্ৰামক ডট ডট আপোনাৰ সংগ্ৰামক মানে আলফাৰ সংগ্ৰামক লৈ কিছু বক্তব্য প্ৰদান কৰিছিল অসমীয়া জাতিক তললৈ নিয়া বুলি অভিযোগ উখাপন কৰিছিল পৰেশ বৰুৱাৰ বিৰুদ্ধে মোৰ পৰিয়ালৰ ওপৰত কোনোবাই আক্ৰমণ কৰিলে হাবিত থকা আলফা স্বাধীনৰ মুৰববী পৰেশ বৰুৱাই জগৰীয়া হ'ব বুলি কৈছিল যদি তেওঁৰ পৰিয়ালৰ কোনো লোকক আক্ৰমণ কৰা হয় মানস চলিহাই কালি কৈছিল তেনেহ'লে পৰেশ বৰুৱাই জগৰীয়া হ'ব তেওঁ কৈছে যে মই পুনৰ কৈছোঁ মই কোনো এছ বি বা ৰৰ বিষয়া নহয় কালি তেওঁ পুনৰ কৈছিল সেই কথাটো এইটো মোৰ লাষ্ট ভিডিঅ' বুলি কৈছিল মানস চলিহাই কালি পৰেশ বৰুৱাই লুকা ভাকু খেলিছে বুলি কৈছিল মাইণ্ড গেম খেলিছে বুলি অভিযোগ উত্থাপন কৰিছিল মোক আৰু মোৰ পৰিয়ালৰ বিৰুদ্ধে গণ আক্ৰমণৰ বাবে ৰাইজক প্ৰৰোচিত কৰিছে বুলি তেওঁ অভিযোগ উখাপন কৰিছিল এয়া মানস চলিহাৰ কালি আছিল সবাতোকৈ ডাঙৰ এটা বিস্ফোৰণ আৰু পৰেশ বৰুৱাৰ সন্দৰ্ভত তেওঁ সেইখিনি কথা কৈছিল এই ক্ষেত্ৰত তেওঁ যোৱা দুদিনত এশ শতাংশ সফল হৈছে মোক আৰু মোৰ পৰিয়ালৰ বিৰুদ্ধে গণ আক্ৰমণৰ বাবে ৰাইজক প্ৰৰোচিত কৰিছে এনেধৰণৰ বক্তব্য মানস চলিহাই কালি কৈছিল আৰু তাত পৰেশ বৰুৱা সফল হোৱা বুলি কৈছিল মোৰ ওপৰত অপবাদ জাপি দিয়া হৈছে মোক ইঞ্জিনিয়াৰ নহয় বুলি কোৱা হৈছে মোক বাৰে বাৰে এছ বি ৰৰ বিষয় বুলি কৈ থকা হৈছে কিন্তু মই বাৰে বাৰে কৈছোঁ যে মই কোনো এছ বি বা ৰৰ বিষয়া নহয় মই কনচালটেণ্ট মই চাকৰি কৰোঁ তাৰ লগতে মই ব্যৱসায় কৰি পৰিয়াল চলাবলৈ চেষ্টা কৰিছোঁ ব্যৱসায়ত মোৰ লোকচান হৈছে এই কথাও কৈছে তেওঁ পৰেশ বৰুৱা মই আপোনাক পৰেশ বৰুৱা বুলি কৈছোঁ বুলি কৈছে মানুহ চলিহাই মই কি অপৰাধ কৰিলোঁ মই জংঘললৈ গৈ হাতত অস্ত্ৰ ধৰাহেঁতেন আপুনি ভাল পালেহেঁতেন মই চাকৰি কৰি পৰিয়াল চলাবলৈ চেষ্টা কৰিছোঁ মই ক'তো বোমা ফুটাবলৈ যোৱা নাই ক'তো শিশু হত্যা কৰিবলৈ যোৱা নাই আপুনি মোক হত্যা কৰিব পাৰে কাৰণ আপোনাৰ হাতত বন্দুক আছে মই লাষ্ট কৈছোঁ আপোনাৰ এই পলিটিক্সৰ ওচৰত মই হাৰ নামানো আৰু এইখিনি বক্তব্য পৰেশ বৰুৱাক পোনপটীয়াকৈ আঙুলি থোৱা এই বক্তব্য মানস চলিহাই কালি কৈছিল আৰু সেই বক্তব্যৰ পাছতেই আজি আলফা স্বাধীনে মানস চলিহাক উভতি ধৰি বহুখিনি কথাই কৈ দিছে মানস চলিহা সন্দৰ্ভত যিখিনি বক্তব্য এই মুহূৰ্তত আলফাৰ তৰফৰ পৰা আহিছে সেয়া হৈছে যথেষ্ট স্পৰ্শকাতৰ বক্তব্য বিচাৰ বিবেচনা কৰা হ'ব মানস চলিহাৰ ওপৰত মানস চলিহাৰ বিচাৰ হ'ব বা বিচাৰ বিবেচনা কৰা হ'ব বুলি কৈছে আলফা স্বাধীনে যিটো সবাতোকৈ ডাঙৰ খবৰ হিচাপে বিবেচিত হৈছে বিচাৰ বিবেচনা কৰা হ'ব মানস চলিহাৰ ওপৰত সেই কথা আলফা স্বাধীনৰ তৰফৰ পৰা কৈছে আৰু এই মুহূৰ্তত যিসকলে আমাৰ সৈতে লাইভত আছে মই লাইভত থকা আমাৰ লোকসকলৰ সৈতে ইউটিউবতো আমি চাবলৈ চেষ্টা কৰিম ফেচবুকত ইতিমধ্যে বহুসংখ্যক লোক লাইভত আছে তেওঁলোকৰ কমেণ্ট বহুকেইটা আহি আছে যদি পৰৱৰ্তী সময়ত হয় সেই কমেণ্টবোৰ পাঠ কৰিম কিন্তু এই মুহূৰ্তত আন একাংশ লোক ইউটিউবতো আমাৰ সৈতে আছে মই ইউটিউবত থকা লোকসকলৰো মন্তব্য কিছু পঢ়িবলৈ চেষ্টা কৰিম আমি কৰি থাকিম কিন্তু পুনৰ কওঁ ইমেইল বাৰ্তাটোত কি কি কৈছে আলফা স্বাধীনে আলফা স্বাধীনে কৈছে যে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনৰ শিবিৰত বন্দী হৈ থকা মানস বৰগোহাঁইৰ প্ৰসংগত নাম সাঙৰ খোৱা মানস চলিহাই কালি তেওঁৰ ফেচবুক লাইভ যোগে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনৰ সন্মানীয় সভাপতি মহাশয়ৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ অভিযোগ আৰু অপমানজনক মন্তব্য প্ৰকাশ কৰা আমাৰ দৃষ্টিগোচৰ হৈছে আৰু ইয়াৰ ওপৰত নিশ্চয় বিচাৰ বিবেচনা কৰা হ'ব এয়া আলফা স্বাধীনৰ প্ৰথমটো দফা সেই ইমেইল বিবৃতিৰ ইয়াৰ ওপৰত নিশ্চয় বিচাৰ বিবেচনা কৰা হ'ব তেওঁলোকৰ মতে আলফা ছাদিনে কৈছে যে তেওঁলোকৰ সংগঠনৰ সন্মানীয় সভাপতি মহাশয়ৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ অভিযোগ আৰু অপমানজনক মন্তব্য প্ৰকাশ কৰাটো তেওঁলোকৰ দৃষ্টিগোচৰ হৈছে তাৰবাবে ইয়াৰ ওপৰত নিশ্চয় বিচাৰ বিবেচনা কৰে